হাই, মই বৰ্ষা। মই এইবাৰ HSLC 2021ৰ কেণ্ডিডেট হয়। যিহেতু আপোনালোকে জানে যে আমাৰ পৰীক্ষাসমূহ পিছুৱাই দিয়া হৈছে, এবাৰ নহয় দুবাৰ পিছুৱালে, তো এনেকুৱা এটা সময়ত জাপেদ ছাৰ আমাক এটা ভিডিঅ' বনাব দিলে যিটোৰ জৰিয়তে আমি আপোনালোকৰ লগত কিছুমান কথা শ্বেয়াৰ কৰিব পাৰোঁ। তো মই ষ্টাৰ্ট কৰিম লকডাউনৰ পৰা। যোৱা বছৰ যেতিয়া আমাক লকডাউন দিছিলে, ফাৰ্ষ্টত বহুত ব'ৰ ফিল কৰিছিলোঁ। মানে ধৰক এতিয়া ঘৰত দিনৰ দিনটো থকা এনেকুৱা অভ্যাস নাছিলে, ক'তো ওলাই যাব পৰা নাছিলোঁ, টিউশ্যনবিলাকো বন্ধ হৈ আছিলে, ফ্ৰেণ্ডছবিলাকো লগ পোৱা নাছিলোঁ। তো বহুত ব'ৰ ফিল কৰিছিলোঁ ফাৰ্ষ্টত, আৰু এটা অশান্তি হৈছিলে কাৰণ স্কুল লাইফৰ লাষ্ট ইয়াৰ আছিলে আমাৰ, ক্লাছ 10th, গতিকে কিমান মেমৰিজ থাকে যে মানে ফ্ৰেণ্ডছবিলাকৰ লগত ইটো কৰিম সেইটো কৰিম, সেইবিলাক মানে নাপাম। তো বহুত বেয়া লাগিছিলে, মনটো দুখ লাগিছিলে, আৰু তেনেকুৱাকৈ ফাৰ্ষ্টত বহুত অশান্তি লাগিছিলে। কিন্তু যেতিয়া মানে লাহে লাহে এইটো মানে পাৰ হ'ব ধৰিলে দিনবোৰ, তেতিয়া মানে এডজাষ্ট হ'ব ধৰিলোঁ মানে ময়ো। তাৰপিছতে লাহে লাহে পঢ়াবোৰ ষ্টাৰ্ট কৰি দিলোঁ, লগতে বাহিৰা কিছুমান কিতাপ পঢ়া ষ্টাৰ্ট কৰিছিলোঁ, আৰু টিভি চাইছিলোঁ, মাহঁতৰ লগত টাইম স্পেণ্ড কৰিছিলোঁ। আৰু এটা কথা ভাল যে যেতিয়া লকডাউন নাছিলে, তেতিয়া তাৰ আগত সকলোৱে নিজৰ কামত ওলাই যায়, নিজৰ কামত ব্যস্ত হৈ কিনে ব্যস্ত হৈ থাকে। তো যেতিয়া লকডাউন দিছিলে সকলো ঘৰতে আছিলে, আৰু মা দেউতা, মই, বা হোষ্টেলৰ পৰা আহিছিলে ভণ্টি, তেনেকৈ সকলোৱে খুব এনজয় কৰিছিলোঁ ঘৰত, টিভি চাইছিলোঁ সকলোৱে একেলগে মিলি, এনেকৈ ভাল লাগিছিলে। তো যেতিয়া আৰু পঢ়াৰ ক্ষেত্ৰত মানে অলপমান ডিফিকাল্টিজ ফেচ কৰিছিলোঁ কাৰণ স্কুল বন্ধ আছিল, টিউশ্যন বন্ধ আছিল তেনেকৈ। কিন্তু যেতিয়া লাহে লাহে দিন বাগৰিব ধৰিলে বা পৰিস্থিতি বেয়াই হৈ থাকিলে, তেতিয়া অনলাইন ক্লাছবোৰ ষ্টাৰ্ট হৈছিলে স্কুলৰ, তো তেতিয়া হেল্প হৈছিলে, আৰু লগতে টিউশ্যন টিচাৰ্ছবোৰেও হেল্প কৰিছিলে। তেওঁলোকে অনলাইন ভিডিঅ'জ পঠাইছিলে, নোটছ পঠাইছিলে হোৱাটছএপৰ থ্ৰুদি, তো বহুত ভাল হৈছিলে। জাভেদ ছাৰে কিন্তু বহুত ভাল কাম কৰিছিলে, তেওঁ যিবোৰ অনলাইন ভিডিঅ'জ দিছিলে সঁচাকৈ বহুত হেল্পফুল আছিল, কাৰণ তেওঁ মানে এটা এটা বস্তু বুজাইছিলে মানে একদম অফলাইন টিউশ্যনবোৰৰ দৰে। আৰু তেওঁ এক্সামো পাতিছিলে যাতে আমি অকল নোটছবোৰে মানে লৈ নাথাকোঁ, যাতে সেইবিলাক পঢ়োঁ, মুখস্থ কৰোঁ, তেনেকুৱাকৈ এক্সাম পাতিছিলে। এক্সামটো আকৌ যেনি তেনি এক্সাম নহয়, একদম পূৰা ওচৰত গাৰ্জেন ৰখি থাকিব, তেনেকৈ এক্সাম পাতিছিলে। তাৰপিছতে আকৌ যেতিয়া লকডাউন খুলি দিলে, স্কুলত এক্সাম পাতিলে, কোভিড প্ৰট'কলছ মানি কিনে স্কুল যেতিয়া খুলিলে বা টিউশ্যনছবোৰ খুলিলে, তেতিয়া ভাল লাগিছিলে। আকৌ ইমান দিনে বন্ধত আছিলোঁ, আকৌ খুলিছিলে, তেতিয়া ভাল লাগিছিলে। তাৰপিছতে কিন্তু যেতিয়া আকৌ যেতিয়া এইবোৰ পৰিস্থিতি ঘূৰি আহিল, তেতিয়া ইমান আগৰ দৰে ইমান হেৰি কৰা নাই, মানে ফিল কৰা নাছিলোঁ, কাৰণ যিহেতু যোৱা বছৰ অভ্যাস হৈ গৈছিলে অলৰেডি। তো ঠিকে আছিলে, লাহে লাহে পঢ়াবোৰ লৈ যাই আছিলোঁ। কিন্তু যেতিয়া এক্সাম পিছুৱাই দিলে, তেতিয়া সঁচাকৈ মানে আগৰ যিটো পঢ়া ধাউতি আছিল সেইটো একদম নোহোৱা হৈ গৈছিল। পঢ়াৰ বুলি ক'লে মানে একদম অশান্তি লগা হৈছিল, কাৰণ এটা বস্তু আমি কিমান পঢ়িম, মানে অশান্তি লগা হৈছে আৰু। আৰু ইফালে চৰকাৰে ডিচিশ্যন এটা নিদিয়ে, ইটো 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 কৰি মানে ডিচিশ্যনবোৰ চেঞ্জ কৰি থাকে, না আমাক কিবা ভালকৈ ডেট দিছে, না আমাক কিবা ডিচিশ্যন দিছে। হয়, তেহেঁতৰো অলপ মানে প্ৰব্লেম হৈছে, কাৰণ যিহেতু আমাৰ ষ্টুডেণ্টছ লাইফ মেটাৰ কৰে বহুত, তো তেওঁলোকে ষ্টুডেণ্টৰ মানে ভাল ভাবিয়ে কিনে কৰিব যি কৰিব জানো, কিন্তু হ'লেও মানে আমাক এটা সিদ্ধান্ত দিলে ভাল হয়, কাৰণ যিহেতু আমি এটা মানে ডিপ্ৰেশ্যনত আছোঁ, বা কেনেকৈ পাতিব কি কৰিব, তেওঁলোকে কয় এবাৰ 3টা পাতিব, এবাৰ কয় 6টা পাতিব। তো আপোনালোকে ডেট দিব নালাগে, কাৰণ ডেটটোতো আপোনালোকে কোভিডৰ যিটো মানে কেছেছ সেইবিলাকৰ ওপৰত এনালাইজ কৰি আপোনালোকে ডেট দিব। কিন্তু এটলিষ্ট যদি আপোনালোকে এইটো কৈ দিয়ে যে পৰীক্ষাটো এনেকুৱাকৈ পাতা হ'ব, তো আমাৰ বহুত হেল্প হ'ব। তো মই ভাবোঁ যে আপোনালোকে এইটো মানে কেনেকৈ পাতিব, সেই পদ্ধতিটো আমাক এটলিষ্ট কৈ দিয়ক, কাৰণ সেনেকৈ হ'লে আমাৰ বহুত হেল্প হ'ব, কাৰণ আমাৰ আকৌ পঢ়াৰ যিটো মানে গতি সেইটো আকৌ ঘূৰি আহিব। তো মোৰ চৰকাৰৰ ওচৰত এইখিনিয়ে অনুৰোধ যে আপোনালোকে এটা ডিচিশ্যন দিয়ক আমাক, কাৰণ আমিও বিচাৰোঁ কিবা এটা সঠিক সিদ্ধান্ত। হেল্ল' এভৰিৱান, মই পূৰ্বাশ্ৰী। মই লাষ্ট ইয়াৰ CBSE বৰ্ডৰ আণ্ডাৰত আছিলোঁ, যিহেতু এইবাৰ মই HSLC দিব লগা আছিলে, যিহেতু আমি CBSE বৰ্ডৰ আণ্ডাৰত, সেইবাবে আমাৰ এক্সাম কেঞ্চেল কৰি দিয়া হ'ল। কৰোণা যিহেতু বহুতে বাঢ়িছে, সেইবাবে এক্সাম কেঞ্চেল কৰি দিয়া হ'ল। যিহেতু এতিয়া কৰোণা বঢ়াৰ বাবে আমি ঘৰতে আছোঁ, সেইবাবে কিছুমান কুৱেশ্যন সুধিছে জাভেদ ছাৰে। যেনেকে ফাৰ্ষ্ট কুৱেশ্যনটো ছাৰে সুধিছে যে কি কৰিছা বন্ধত, বন্ধত এতিয়া তেনেকে
জাস্ট বুক পঢ়ো, কিছুমান নভেল এক্সট্ৰা বুক পঢ়ো, ড্ৰয়িং কৰোঁ, তাৰপাছত লগতে কেতিয়াবা এক্সট্ৰা এনেকে বহুত বেছি ব'ৰ হ'লে লুডু খেলা যায় কেতিয়াবা ফ্ৰেণ্ডৰ লগত, লগতে সেইখিনিয়ে আৰু, লগতে কেতিয়াবা ফেমিলিকো কিছুমান কামত হেল্প কৰি দিয়া যায়, সেইখিনি। তাৰপাছত ছেকেণ্ড কুৱেশ্যনটো ছাৰে সুধিছে যে বন্ধত কি কি কৰিব মন আছিলে। বন্ধত কৰিবতো আচলতে বহুতে মন আছিলে, যিহেতু বাহিৰত ওলাই যাব খুব মন আছিলে, যিহেতু কৰোণা বহুত বাঢ়িলে, ওলাই যোৱাটোতো এতিয়া একদমেই পচিবল নহয়, সেইবাবে ঘৰতে এতিয়া এনেকে আৰ্ট তাৰপাছত নভেলছ বুকবোৰ পঢ়িয়ে এনেকে টাইমবোৰ কটাইছোঁ আৰু। তাৰপাছত নমস্কাৰ, মই 2021 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ্থী। আমাৰ যিটো মেট্ৰিক পৰীক্ষা মাৰ্চ মাহত পতা কথা আছিলে, এতিয়ালৈ কৰোণাৰ বাবে চৰকাৰে পাতিব পৰা নাই, আৰু মই ভাবোঁ যে সোনকালে তাৰিখ এটা দিলে বা সোনকালে কিবা এটা ডিচিশ্যন আমাক ক'লে পঢ়াৰ গতিটো আকৌ ঠিকে আহিল হয়। যিটো গতিৰে আমি পঢ়া আৰম্ভ কৰিছিলোঁ এতিয়া সেইটো নোহোৱা হৈছে, প্ৰায় কমি গৈছে, সকলো ছাত্ৰ ছাত্ৰীসকলৰে একেই অৱস্থা হৈছে। আৰু জাভেদ ছাৰে আমাক ভিডিঅ'টিৰ মাধ্যমেৰে জনাব দিছে যে এইকেইদিন কি কৰি আছোঁ, আমি দিনত কেনেকৈ সময়বোৰ পাৰ কৰি আছোঁ। আচলতে মই পঢ়াখিনি অলপ অলপকৈ লৈ যাই আছোঁ যাতে গোটেই পাহৰি নাযাওঁ, আৰু লগতে নিজৰ ইচ্ছামতে হ'ব পাই আছোঁ, এইকেইদিন নুঠিব পাই আছোঁ। মই ভাবোঁ যে ইয়াৰ পিছত এবাৰ মেট্ৰিকটো হৈ গ'লে আৰু কলেজত যাম বা সকলোৱে পঢ়াত ব্যস্ত হৈ যাব, এনেকুৱা দিন আৰু ইমান নাহে মোৰ মতে। সেইকাৰণে এইকেইদিনে যি কৰিব পাৰিছোঁ ভালকৈ কৰি আছোঁ। প্ৰথমতে আমনি পাইছিলোঁ, এতিয়া আমনি ইমান এটা নাপাওঁ, খালি চৰকাৰে আমাক সোনকালে তাৰিখ এটা দি দিলে বা কিবা এটা সিদ্ধান্ত ভালকৈ দি দিলে ভাল পালোঁ হয় আৰু। এইখিনিয়ে মোৰ ক'বলগীয়া আছিল, ধন্যবাদ। হেল্ল', মই HSLC কেণ্ডিডেট আনুজ জেবা বৰ্ড। এতিয়া যিহেতু আমাৰ এক্সামবোৰ পষ্টপ'ন কৰি দিয়া হৈছে এণ্ড আমাক সঠিক ডেট দিয়া হোৱা নাই কেতিয়া এক্সামবোৰ পাতিব, আমি মেট্ৰিক কেণ্ডিডেটছবোৰ বহুত কনফিউজ হৈ আছোঁ, কি কৰিম কি নকৰিম, পঢ়িব একদম ইচ্ছা নাযায়। এণ্ড আফটাৰ HSLC মই ভাবিছিলোঁ কি মোৰ ড্ৰিমছবোৰ এচিভ কৰা ষ্টাৰ্ট কৰিম, বাট যি ভাবিছিলোঁ সেয়া এনেকুৱা একো হৈ থকা নাই বৰ্তমান। এণ্ড আমাক জাভেদ ছাৰে খুজিছিল কি কি কৰিব মন গৈছে ঘৰত থাকি। চ' মোৰ এটা ইউটিউব চেনেল খুলিব ইচ্ছা আছে ডেন্সৰ, ডেন্স যেতিয়া প্ৰেক্টিচ কৰোঁ বা কথাটো ক'লে মানে পেৰেণ্টছবিলাক নালাগে এতিয়া কৰিব, এক্সাম আহি আছে যেতিয়া তেতিয়া পাতি দিব, পঢ়ি থাক এনেকুৱা। চ' 2 ইয়াৰ্ছৰ কাৰণে আমি এটা ক্লাছতে বহি আছোঁ, চ' বহুত ডিপ্ৰেছ আৰু কনফিউজ ফিল হয় কি কৰিম কি নকৰিম, ভাগৰি গৈছে ছাৰ। ফ্ৰেণ্ডছ, মোৰ নাম হৈছে শিখা, মই লাষ্ট ইয়াৰ ক্লাছ 10 CBSE বৰ্ডৰ পৰা বিলং কৰোঁ। যিহেতু আপোনালোকে গমেই পাইছে যে CBSE ক্লাছ 10ৰ এক্সাম কেঞ্চেল কৰি দিয়া গৈছে কাৰণ বাহিৰত কৰোণা বহুত বাঢ়ি আছে, সেইকাৰণে আমাৰ CBSE বৰ্ড কেঞ্চেল কৰি দিয়া গৈছে। যিহেতু এইকেইদিন আমি ঘৰতে আছোঁ তেতিয়া আমাক মানে জাভেদ ছাৰে কিছুমান কুৱেশ্যন সুধিলে যেনে তোমালোকে বন্ধত কি কি কৰিছা। এতিয়া বন্ধত ক'ব গ'লে ছাৰ মই কিছুমান এক্সট্ৰা বুক পঢ়িছোঁ আৰু নভেল কিছুমান পঢ়ি আছোঁ এতিয়া, আৰু মই লগতে আৰ্ট এণ্ড ক্ৰাফ্ট শিকি আছোঁ আৰু কিছুমান বনাইছোঁ বাৰু, ঘৰৰ ফেমিলিক হেল্প কৰিছোঁ, সেনেকৈ মই এইকেইদিন দিনবোৰ পাৰ কৰিছোঁ। তাৰপিছত ক'ব গ'লে এতিয়া ছাৰে ছেকেণ্ড কুৱেশ্যনটো সুধিছে যে বন্ধত কি কি কৰিব মন আছিল আৰু ক'ত ক'ত যাব মন আছিল। এতিয়া কৰিব গ'লে চবৰেতো বাহিৰত ফুৰিব যাব মন থাকে, কাৰণ আমাৰো মন আছিল যে এক্সামটো দি উঠি আমি বাহিৰত ফুৰিব যাম বা ফ্ৰেণ্ডছবোৰক লগ কৰিম, কিন্তু আমাৰ এইটো কণ্ডিশ্যনত ক'তো যাব নোৱাৰা হৈছে। হাই, মই গাৰ্গ্য হাজৰিকা, ক'ভিডৰ বাবে মই ঘৰতে আছোঁ আৰু এইবাৰ মই HSLC এক্সামিনেশ্যন দিম, তাৰ বাবে মই পঢ়ি আছোঁ আৰু মই গান গাই ভাল পাওঁ, আজৰি টাইমত মই গান গাইছোঁ। অসম চৰকাৰৰ বিভাগীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াক এটা অনুৰোধ কৰিছোঁ যে আমাৰ এক্সামটোৰ ডিচিশ্যন এটা লওক, আমি কনফিউজ হৈ আছোঁ। আৰু সকলোৱে ঘৰ থাকক, মাস্ক পৰিধান কৰক। হাই, মই উমি, আমাক জাভেদ ছাৰে এটা ভিডিঅ' বনাব দিছিলে, এটা কৈছে যে তোমালোকে লকডাউনটো কেনেকৈ পাছ কৰিলা আৰু এক্সামৰ কাৰণে কেনেকৈ প্ৰিপেয়াৰ কৰিলা। যিহেতু মই এটা HSLC কেণ্ডিডেট আৰু এতিয়া দিব লাগিছিল বাট এতিয়ালৈ হোৱা নাই, কাৰণ যিহেতু কৰোণা মহামাৰীৰ কাৰণে এইবোৰ পষ্টপ'ন হৈ আছে বাৰে বাৰে এক্সাম। চ' ছাৰে সুধিছে যে আমি লকডাউনত কি কৰিলোঁ, লকডাউনত একো কৰা নাই, জাষ্ট পঢ়াখিনি মেইনটেইন কৰিছোঁ যিহেতু ঘৰত ইমান কাম নাই, চ' শুইছোঁ আৰু একো নাই, পঢ়াও ভালকৈ মেইনটেইন কৰিছোঁ। আৰু কি কৰিব বিচাৰাত মই ঘৰৰ পৰা মই ফুৰিব যাব বিচাৰোঁ, কাৰণ বহুত দিন ঘৰতে আছোঁ আৰু ওলাই যোৱা নাই ভালকৈ, গৈছোঁ যদিও এনজয় কৰিব পৰা নাই। আৰু এডমিশ্যনৰ ক্ষেত্ৰত মই
বিবুৰত মোৰ মন আছে আৰু তাতে যদি নহয় মই ইয়াতে কে বিত ল'ম বুলি ভাবিছোঁ। আৰু এডমিশ্যন মোৰ ৰিজাল্ট বেষ্ট হ'ব, চাই লওক কি হয়। আৰু এটা ছাজেশ্যন থাকিল যে যদি এই ডিচিশ্যনটো, এক্সামৰ ডিচিশ্যনটো যাতে সোনকালে দিয়ে তেতিয়া আমাৰো মেণ্টেলি যোনটো আমি উইক হৈ আছোঁ সেইটো আমি অলপ ষ্টেবল কৰিব পাৰিম। তো এইখিনি, থেংক ইউ। হাই, মই খুশবু। মই এইবাৰ সেৱাবোৰ্ডৰ আণ্ডাৰত HSLC এক্সাম দিলোঁ হয়, যিহেতু আমাৰ এক্সাম এতিয়ালৈ পষ্টপ'ন কৰি থৈ দিছে। আমাক জাভেদ ছাৰে এটা ভিডিঅ' বনাব ক'লে যে তুমি বন্ধত কি কি কৰিছা। মই বন্ধত ডেন্স ভিডিঅ' বনাইছোঁ, আৰ্ট কৰিছোঁ, নিজৰ পঢ়াখিনিও কৰি আছোঁ। আৰু কি কৰিব মন গৈছে সুধিছা? মোৰ লগৰ লগত ফুৰিব মন গৈছে। আৰু আমাৰ এক্সামৰ ওপৰত যদি গভৰ্ণমেণ্ট এটা ডিচিশ্যন লয় সোনকালে, নহ'লে ষ্টুডেণ্টছবোৰ বহুত কনফিউজনত থাকে আৰু কনফিউজনত থাকিলে পঢ়িবলৈ বহুত দিগদাৰ হয়। চ' হেল্ল' গাইজ, মই আছোঁ। জাভেদ ছাৰে মোক এটা ভিডিঅ' বনাব দিছিল, তাতে ছাৰে কেইটামান টপিক দিছে, তাৰে হ'ল কেনেকুৱা লাগিছে বন্ধত পঢ়ি। বন্ধত পঢ়িছিলোঁ ফাৰ্ষ্টতে ভালকৈ, তাৰপিছত কৰোণা আহি মানে COVID-19 তেতিয়া ভালকৈ পঢ়া নহ'ল, হ'লেও ট্ৰাই কৰিছিলোঁ ভালকৈ পঢ়িব, অনলাইন ক্লাছেছ হৈছিল। তাৰপিছত ছাৰে দিছে কি কৰিছা বন্ধ, পঢ়িছোঁ অলপ চলপ, মোবাইলো চাইছোঁ আৰু এনেকৈ আছে দিনবোৰ। কি নমস্কাৰ, মোৰ নাম ৰিমি ডেকা। জাভেদ ছাৰে কোৱা অনুসৰি ময়ো এই ভিডিঅ'টি বনাবলৈ লৈছোঁ। চ' জাভেদ ছাৰে সুধিছিলে যে বন্ধৰ মানে এইকেইদিনত তোমালোকে কি কৰি আছা। চ' বন্ধৰ এইকেইদিনত মই শুই আছোঁ, উঠিছোঁ, খাইছোঁ, পঢ়িছোঁ অলপ অলপ, আৰু বেছিকৈ মানে ফোনে চাইছোঁ। আৰু কি কি মানে কৰিবলৈ মন গৈছে, চ' কি কি কৰিবলৈ মন গৈছে বুলি ক'লে, মেট্ৰিকৰ আগতে মানে যেনেকৈ চবে ভাবি থয় যে এক্সাম শেষ হ'লে এইটো কৰিম সেইটো কৰিম বা তেনেকুৱাকৈ, সেইখিনিতো আমাৰ মানে পূৰা নহ'লে আৰু সেইখিনিকে কৰিবলৈ মন গৈ আছিলে। যেনেকৈ মানে ভাবি থৈছিলোঁ আৰু লগৰ লগত অকণমান কেতিয়াবা ওলাই যাম, ফোন ল'ম বা কলেজলৈ যাম, সেইখিনি মানে যিমানখিনি এক্সাইটমেণ্ট আছিলে। চ' মানে সেইখিনিকে ভাবি আছিলোঁ আৰু মানে এক্সামটো সোনকালে হৈ পেলাই সোনকালে শেষ হ'লে আমি অলপমান ফ্ৰী হ'লোঁ হয়, সেইখিনিয়ে।